দহজনৰ বাবে আদৰ্শ হ'ব পাৰে শ্বাহ আলম হক। শ্বাহ আলমে দেখুৱাই দিলে কোনো কামেই অসম্ভৱ নহয়। এগৰাকী দুখুনী মাতৃৰ সপোন পূৰণ কৰিলে পুত্ৰই। দুখ দুৰ্দশা সকলো নেওচি প্ৰায় 4,00,000 পৰীক্ষাৰ্থীৰ মাজত এজন হৈ উজ্বলি উঠিল ছাত্ৰজন। মেট্ৰিকত ষ্টাৰ মাৰ্ক লাভ কৰা শ্বাহ আলম হকৰ সমস্ত খৰচ বহন কৰিছিল আলজাৰ ছৈয়দ আব্দুল ৰহমান নামৰ ব্যক্তিগৰাকীয়ে। কিয়নো চতুৰ্থ শ্ৰেণীত পঢ়ি থাকোঁতেই পিতৃহাৰা হৈছিল ছাত্ৰজন। মাতৃ মফিজা বেগমে আনৰ দোকানত দৰ্জী কাম কৰি তিনিজনীয়া পৰিয়ালটোক কোনোমতে পোহপাল দি আহিছে। সামৰ্থ নাছিল মাতৃৰ পুত্ৰক ভালদৰে পঢ়ুৱাবলৈ। আজি মই হয়তো লোকৰ ঘৰত কাম কৰি বা দোকানত কাম কৰি যিভাগে ল'ৰাটো হয়তো পঢ়াব নোৱাৰোঁ। মোৰ ঘৰৰ অৱস্থা দেখিছে আপোনালোকে, এই ঘৰত পানী পৰে, তেনেকৈয়ে মই ল'ৰা দুটালৈ জীয়াই আছোঁ। চবেই সহায় কৰিলে হয়তো ঘৰৰ বা ল'ৰাটো বা ভাল হ'ল। ল'ৰাটো মই বিশেষকৈ ভাল হোৱাটো বিচাৰিছোঁ, ইমানতে যাতে সমাপ্ত নহয় তাৰো পঢ়াটো, সিও পঢ়িব বিচাৰিছে যাতে যেতিয়া, সেইটো কাৰণে চবেই সহায় সহযোগ কৰিলে মোৰ ল'ৰাটো আগবঢ়াটো ময়ো বিচাৰোঁ। কালি ৰিজাল্ট দিছে মেট্ৰিকৰ, কিন্তু ভাল লাগিছে, ভাল লাগিছে যদিও তাত বহুত দুখো লাগিছে। কাৰণ কেলে ল'ৰাটো সৰু হৈ থাকোঁতে ক্লাছ ফ'ৰত পঢ়ি থাকোঁতে বাপেকে ইহ সংসাৰ ত্যাগ কৰিলে, আৰু ছোৱালীজনী তেতিয়া হয়তো কেঁচুৱা হৈ আছিলে। কিন্তু বহুত দুখ কষ্টৰ মাজেৰে মই ল'ৰা ছোৱালীহাল ডাঙৰ কৰিলোঁ, আজি এইখিনি পৰ্যায় পালোঁগৈ। ল'ৰাটোৱে মেট্ৰিকৰ ৰিজাল্ট দিলে ভালেই হ'ল বাৰু। শিৱসাগৰ জিলা আমগুৰিৰ নামটি চাৰিআলিৰ এই দৰিদ্ৰ পৰিয়ালটোৱে বহু ঘাত প্ৰতিঘাতৰ মাজেদি জীৱন নিৰ্বাহ কৰি আহিছে। তাৰেই মাজত পুত্ৰৰ এই সফলতাত মাতৃৰ বৈ আহিল চকুলো। গৈছোঁ 3 ঘৰত লেটাৰ আৰু ষ্টাৰ মাৰ্ক পাইছোঁ আৰু পাৰ্চেণ্টেজ 80.7। মোৰ ক্লাছ 4 থাকোঁতে মোৰ আবাহ ঢুকাইছিলে আৰু তেতিয়া মই ভবাও নাছিলোঁ যে মই আৰু স্কুলত পঢ়ি স্কুললৈ কেতিয়াবা যাম। মই মোৰ লগৰটোক কৈছিলোঁ কাইলৈ কৈ দি মই কাইলৈ পৰা আৰু স্কুল নাযাওঁ। কিন্তু সেইদিনাখনে ৰাতিলৈ এজন মানুহ আহিছিলে, তেওঁৰ নাম হৈছে ছৈয়দ আব্দুল মানিক। তেওঁৱে মোক পঢ়োৱা দায়িত্ব ল'লে আৰু তেওঁ মোক কথা দিছিলে আৰু তেওঁ কথা পালন কৰিলে। তেনেকৈ আজি মোৰ মেট্ৰিকত আজি তেওঁ মই যেনেকৈ উত্তীৰ্ণ হৈছোঁ, ক্ৰেডিটটো মই তেওঁকে দিব বিচাৰিছোঁ। কাৰণ তেওঁ নোহোৱা হ'লে মই আজি চাগে মই পাছ কৰিলোঁ মেট্ৰিকত, কিন্তু ছেকেণ্ড বা থাৰ্ড ডিভিজন গ'লোহেঁতেন মই। আৰু তেওঁ মোক চাগে আগলৈ সহায় কৰিব নোৱাৰিব, তেনেকৈ এতিয়া যেনেকৈ সহায় কৰি আহিছিলে। মই আৰু কমাৰ্চত পঢ়া মোৰ ইচ্ছা আছে মোৰ ভাগৰ, আৰু মায়ে বহুত কষ্ট কৰি পঢ়াইছে। মায়ে দোকানত কাম কৰে চাৰিআলিত লাকি টেইলাৰিঙত। আপোনালোকে যদি সহায় কৰে মই তেতিয়া কমাৰ্চত পঢ়িব পাৰিম, নহ'লে মোৰ ভৱিষ্যত মই অকল অন্ধকাৰে দেখিছোঁ। কাৰণ মোৰ ইমান পইচা নাই মই পঢ়িবলৈ, আপোনালোকে যিমান পাৰে মোক সহায় কৰক। শ্বাহ আলম হকৰ বাণিজ্য শাখাত পঢ়ি আগুৱাই যোৱাৰ মন, সেয়ে মাতৃৰ অনুৰোধ কোনো মানৱ দৰতি লোকে যদিহে আগবঢ়াই সঁহাৰি। আজি যদি বাপেক জীয়াই থাকিলেহেঁতেন মই হয়তো এনেকৈ কাৰো সহায় নিবিচাৰিলোহেঁতেন। এতিয়া মই চবৰে বা ৰাইজৰ চবৰে সহায় বিচাৰি মই নমস্কাৰ কৰিছোঁ মোৰ ল'ৰাটোক যাতে সহায় কৰে চবেই। আৰু মই যিজন মানুহে মোৰ ল'ৰাজনক পঢ়াইছিলে আজি ক্লাছ 10লৈকে, তেখেতক মই এই চেনেলৰ জৰিয়তে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমগুৰিৰ পৰা জিয়াৰুদ্দিন আহমেদৰ প্ৰতিবেদন, টাইম 8।